যদি আপুনি জীৱনত কিবা এটা কৰে ডাঙৰ বিচাৰি পায় তেতিয়া কৰিব কেতিয়াও পাহৰি নাযাব কাৰণ যত বেজিয়ে কাম কৰে তাতে তোৱালে কাম কৰে সৎকৰ্ম কৰিলে হৈতে হৈতে সমৃদ্ধি পায় পূজা কৰিলে আদতে আদতে মাটি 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 আনৰ ভাল কৰক উপকাৰী হ'ব কাৰণ ভালৰ বিপৰীতে লাভ আছে আনৰ প্ৰতি দয়া কৰিলে আপোনাৰ মনত থাকিব কাৰণ দয়াৰ বিভাগ আছে খাদ্যৰ বাবে নহয় পিয়া চিন্তা সংকটৰ সময়ত ধৈর্য ধৰাটো যুদ্ধৰ জয়ী হোৱাৰ দৰে আপোনাৰ হৃদয়ৰ কথা আপুনি জানে আপুনি আপুনি কাৰে হ'ব বিচাৰে এজন ব্যক্তিৰ ব্যক্তিত্ব হৈছে তেওঁৰ চিন্তা তেওঁ কিভাৱে কাৰি যি কৰিব নোৱাৰিলে কিন্তু আজি কি কৰিব পাৰি এই চিন্তাৰে মানুহক সম্পূৰ্ণ সন্মান তেওঁলোকৰ অধিকাৰ আছে আপোনাৰ মূল্যবোধ আছে আপোনাৰ ঘৰৰ বয়োজ্যেষ্ঠৰ ওচৰত কেতিয়াও থাকিবলৈ নিদিব কাৰণ চাদৰ পৰা পানী টোপাল টোপাল ওলোৱা কাৰণ কৰিব পাৰে এই কামটো কৰক যাৰ দ্বাৰা আপোনাৰ প্ৰাৰ্থনা কৰে কাৰণ কোৱা হয় যে প্ৰাৰ্থনাৰ কোনো ৰং নাই কিন্তু যেতিয়াই ৰং আনে খালি পকেট পকেটো পেট আৰু হিচাপে মেলে জীৱনৰ জীৱন কটা ভাগৰুৱা হলে জিৰণি লওঁ কিন্তু কেতিয়াও হাৰ নামাৰিব কাৰণ আজি নহ'লে কাইলৈ নিশ্চয় সফলতা লাভ কৰিব আপুনি আপোনাৰ ভৱিষ্যত সলনি কৰিব নোৱাৰে কিন্তু আপুনি আপোনাৰ ভাৱ্য সলনি কৰিব পাৰে আৰু এদিন নিশ্চয় আপোনাৰ ভাৱ্য আপোনাৰ ভৱিষ্যত সলনি কৰিব সকলো আপোনালোকৰ জীৱনত যেন কাম কৰক সকলো সকলো ওপৰত চিন্তা কৰাটোৱে পাৰ্থক্য নহ'লে সমস্যা বুলি আপোনাৰ জীৱনত মাত্ৰ দুটা বেটা তাৰ আছে আপুনি চিন্তা কৰিছে আলোচনা কৰে কিন্তু চিন্তা করার কোন সমাধান বিচারি সুখী হলে জীবন ভাল হয় কিন্তু আপনার কারণে মানুষ সুখী হলে জীবন সময় সদ্যবহার নিজের দুঃখ আর আরো দুঃখ দ্বারা করা ধৈর্যৰ শক্তি থকা মানুহৰ শক্তি কোনেও মিলাব নোৱাৰে যদি আপোনাৰ নিজৰ মাজত সামৰ্থ্য আছে তেন্তে শিক্ষা কৰক যে সমৰ্থন যিমানেই ভাল হওক কিয় তেওঁলোকৰ আপোনাৰ লগত গুচি যায় কল্পনা কৰাৰ পিছত ইয়াক কাৰ্যকৰী কৰিব লাগিব চিৰিবোৰ চাই থাকিলেই নহ'ব ভগাই যোৱা নাই যোৱা নাই কেৱল সেইসকলৰ লোকেহে জীৱনত বেছিকৈ বিপদীয় কল্পনা কৰাৰ চিন্তা কৰে ধন সম্পত্তিতকৈ সময়ৰ মূল্য বেছি ধন সম্পত্তি ঘূৰাই পাব পাৰি মহান চিন্তা থকা মানুহতকৈ ভাল হ'ব কোনেও হ'ব নোৱাৰে ধৈৰ্য ধৰক কেতিয়াবা জীৱনৰ শ্ৰেষ্ঠতা পাবলৈ দুনিয়াতকৈ বেয়া পৰ্যায়ৰ মাজেৰে পাৰ হ'বলগীয়া হয় এতিয়া ল'ৰা ছোৱালী চৰাই একেলগে থাকি ডাঙৰ কৰিব চিন্তা নতুন হ'ব পাৰে কিন্তু যদি আপুনি নিজকে বিশ্বাস কৰে তেন্তে পৃথিৱীৰ কোনো শক্তিয়ে আপোনাৰ সংকল্পত বাধা দিব নোৱাৰে বিশ্বাসৰ পৰা জ্ঞান থাকে নম্ৰতা সন্মান আৰু যোগ্যতা প্ৰদান কৰে আৰু এই তিনিটাই নীতি গ'লে ক্ৰোধ প্ৰেমৰ দ্বাৰা স্বাৰ্থপৰ আৰু লক্ষ্যৰ দ্বাৰা বিচাৰি আৰু ত্যাগ জয় কৰিব পাৰি জ্ঞানী মানুহৰ সকল মানুহৰ ওঠত সদায় দুটা কথা থাকে উন্নত আৰু মানুহ এজনক প্ৰতি চৰিত্ৰটো মদ্যপান কৰিলে টকাৰে আমি জীৱনৰ বহুতো আৰাম পাব পাৰিম কিন্তু জীৱনত শান্তি ভাল কামৰ দ্বাৰা
জীবন সকাল গিয়ে হিকে থাকিব কারণ অভিজ্ঞতা যেতিয়া লোকে হিকে আমাৰ সামনে কোৱা তেতিয়া লোকে তোমালোক কেৱল সাকৰৰ জন্ম হ'ব ভাল আমাৰ সমস্যা সমাধান কেৱল আমাৰ হাতত আছে আমাৰ হাতত কেৱল প্ৰাৰ্থনাতে আছে মানুহৰ সেৱা হৈছে ঈশ্বৰ ডাঙৰ পূজা নিস্বাৰ্থভাৱে যদি পরাজিত এজনে পরাস্ত হওয়ার পিছত হাসি উঠে তেন্তে বিজয়ী জনে জয়ের আনন্দ হেরুয়াই পেলায় কঠোর পরিশ্রম সফলতার চাবি কাঠি কঠোর পরিশ্রম কেতিয়াও অকলে নাযায় হাসিল করা কঠোর পরিশ্রম কাহিনী উচ্চ সফলতা ছড়িয়াই আনিব এজনে সন্মান করা বা নকর ভাল কাম করে যাও কারণ কোটি কোটি মানুষ এমনি থাকিলে কৃত্য উদয় হয় নিজের মাত্র নহয় সীমাতা প্রতি রাখব কারণ শস্য শস্য আর বানপানী দ্বারা নহয় আপনি চাব নিজের কিন্তু অনুভব করব নিবিচরার কথাবার বন্ধ করবো যিজনে আনৰ সুখৰ বাবে নিজকে পরাজয় মানি লয় ভাল কাম করাটো এটা কর্তব্য নহয় বরঞ্চ একটা আনন্দ কারণ ই স্বাস্থ্য আর বৃদ্ধি করে নিজকে আনর লগত তুলনা নকৰিব কারণ উজ্জ্বল স্বাদ দুটাই উজ্জ্বল আত্মবিশ্বাস আৰু কঠোৰ পৰিশ্ৰমেই হৈছে বিপদা নামৰ হত্যা কৰিবলৈ সৰ্বোত্তম উপায় ই আপোনাৰ সফল সফল নিজকে কোৱাৰ অৰ্থ এইখিনি হয় যে আপুনি খুচি হাৰা বন্ধ কৰে কিন্তু নিজকে কোৱাৰ অৰ্থ হ'ল আপুনি সুস্থ হৈ উঠিব লাগিব সম্পৰ্কবোৰ তেজৰ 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 নহয় অনুভূতি সমস্যাবোৰ আমি সিমান শক্তিশালী বুলি লওক সিমান শক্তিশালী নহয় এতিয়া শুনা যায় যে আন্ধাৰে জীৱনত কেতিয়াও হাৰ নামানিব আপুনি জানিলে যে আপোনাৰ পৰৱৰ্তী প্ৰচেষ্টাই আপোনাৰ সফলতা লৈ যাব ভাল আচৰণৰ অৰ্থনীতি কৰিব নাথাকিবও পাৰে কিন্তু ভাল আচৰণত লাখ লাখ ক্ৰিয়াৰ ক্ষমতা আছে বাহাবোৰ অনুবাদ কৰিব পাৰি কিন্তু অনুভৱবোৰ বুজিব লাগিব মানুহে আপোনাৰ ভাল কাম কৰাটো বিচাৰে আমি আনক এয়া দান কৰিবলৈ আনৰ সেৱা কৰিবলৈ কোনো ইগো নিমাতাকিব এইটোৱে ৰিক্সে ৰিক্সে কাফে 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 সমাধান বিচাৰিছে এনেকৈ কাম কৰক যেন হুয়া হুয়ার উপাধি জীবন নাপার জীবনকে আগুয়াই যাওয়ার ভাবে দু কষ্ট বিহীন এই জীবনটি নাবিক বিহীন নাওয়ার দরে যার নিজার কোন বিবেক নাই কারণ এনে এনে কোন নাবে লোকতা অনুমান জীবন সাই হুয়াই যায় বাগুড়ি কইলে জুলে লও কেতিয়া হার নামাইব কারণ আছি নকলে কাইলে পাবো বিখ্যাত করব যেতিয়াই আমি কারোবার ভাল কাম করে আছো যেতিয়া আমার ভাবে কিবা এটা ভাল হয়ে আছে যদি তোমার কোন ভাল হয় তাহলে ভাগ্য তোমার দাস প্রকৃত হোক এখন ভাল কিতাব পড়তে জীবনে মনে মনে যতই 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 শব্দ বল লেম্পে কেতিয়াও নকয় কেবল কেবলে নিজৰ পৰিচয় দিয়ে একেদৰে আমি নিজৰ বিষয়ে এইটো অংশ হোৱা আমি কেৱল নিঃস্বাৰ্থভাৱে ভাল কাম কৰিব লাগে আমাৰ কৰ্তব্য আমাৰ এটা পৰিচয় দিয়ে
জীবনের আটাকে ডাকো সকল মানুষের কুঞ্জ দ্বারা গান জীবন কেবল জীবন গুরুত্বপূর্ণ দিন যদি প্রতিজন পৃথিবীর বেশি সপোন দেখাটো জীবনের কঠিন সময় আটাইতীয় বস্তুটো সমাজে কি কব কি কব তার কারণ জীবনটি সমাজের আনর আপনি সফলতা লাভ করব জীবনের প্রতিটি আঘাতে যদি আপনি বহু ডর সফলতা বিচারে অসফল হবলে প্রস্তুত হব কারণ প্রতিবারে অসফল হওয়ার পাছত আপনি আপনার লাভ করব আমার সকলতকৈ ডাঙৰ দুৰ্বলতা হৈছে মাজ এটা পাগুৰি পৰা অফল হোৱা সকলোতে অফল পাই উৎসাহ উৎসাহ চেষ্টা কৰা